দিল্লির নিঃসংস শ্রদ্ধা হত্যাকাণ্ডই দেশজুড়ি সৃষ্টি করা চাঞ্চল্যর ঢৌ এতিয়াও মার যোৱা নাই। ইয়াৰ পাছতো আন কেইবাটাও একেধৰণৰ হত্যাকাণ্ডৰ ঘটনা দেশৰ বিভিন্ন প্ৰান্তৰ পৰা পোহৰলৈ আহিছিল। এইবাৰ চৰ্চালৈ আহিছে ৰাজস্থানৰ জয়পুৰত সংঘটিত আন এক অনুৰূপ হত্যাকাণ্ড। এগৰাকী বিধৱা মহিলাক নিজ ভতিজাই হত্যা কৰি মাৰ্বল কাটাৰ মেচিনেৰে মৃতদেহ দহ টুকুৰা কৰি জংঘলৰ বিভিন্ন স্থানত পেলাই দিয়াৰ অভিযোগ উত্থাপন হৈছে। আন এক শ্ৰদ্ধা হত্যাকাণ্ড, নিজ ভতিজাই মাৰ্বল কাটাৰ মেচিনেৰে হত্যা। জংঘলৰ পৰা মৃত মহিলাগৰাকীৰ শৰীৰৰ কিছু অংশ। আৰক্ষীয়ে অভিযুক্ত অনুজ শৰ্মা ওৰফে অচিন্ত গোবিন্দ দাসক গ্ৰেপ্তাৰ কৰাৰ লগতে জংঘলৰ পৰা মৃত মহিলাগৰাকীৰ শৰীৰৰ কিছু অংশ উদ্ধাৰ হৈছে। আৰক্ষীয়ে এতিয়াও মহিলাগৰাকীৰ শৰীৰৰ অৱশিষ্ট অংশৰ সন্ধান অব্যাহত ৰাখিছে। এই ঘটনা সংঘটিত হৈছে জয়পুৰৰ বিদ্যাধৰ নগৰ অঞ্চলৰ লালপুৰীয়া এপাৰ্টমেণ্ট ছেক্টৰ 2। অভিযোগ অনুসৰি যোৱা 11 ডিচেম্বৰত অনুজে নিজৰ খুৰীয়েক সৰোজ শৰ্মাৰ মূৰত হাতুৰিৰে আঘাত কৰি হত্যা কৰে আৰু তাৰ পিছত তেওঁ নিজৰ বাথৰুমত মাৰ্বল কাটাৰ মেচিন ব্যৱহাৰ কৰি মৃতদেহটো দহ টুকুৰা কৰি জংঘলত পেলাই দিয়ে। ইয়াৰ পিছত তেওঁ নিজেই থানাত উপস্থিত হৈ সন্দেহৰ আওতাৰ পৰা ৰক্ষা পাবলৈ খুৰীয়েক নিৰুদ্দেশ হোৱা বুলি ৰিপৰ্ট দাখিল কৰে। কিন্তু পাকঘৰত লাগি থকা তেজৰ দাগ ধুই থকা অৱস্থাত অনুজক ধৰা পেলাই মৃত মহিলাগৰাকীৰ কন্যাই। যুৱতীগৰাকীৰ এই অভিযোগৰ ভিত্তিত আৰক্ষীয়ে অনুজক জিম্মাত লয়। এই সন্দৰ্ভত এগৰাকী উচ্চ পদস্থ আৰক্ষী বিষয়াই জানিবলৈ দিয়া মতে মৃত সৰোজৰ স্বামীৰ মৃত্যুৰ পিছত ভতিজা অনুজে তেওঁক চোৱা চিতা কৰিছিল। সেই সৰোজে অনুজৰ সমগ্ৰ খৰচ বহন কৰিছিল। প্ৰকাশিত খবৰ অনুসৰি অনুজৰ জীৱনত অহৰহ বাধা দিয়াৰ বাবে ক্ৰোধান্বিত হৈ সৰোজক অনুজে হত্যা কৰিছে। জানিব পৰা মতে বিটেক সম্পূৰ্ণ কৰি অনুজে হৰে কৃষ্ণ আন্দোলনত যোগদান কৰিছিল। 11 ডিচেম্বৰত তেওঁক দিল্লীলৈ যোৱাৰ কথা আছিল যদিও সৰোজে এই ভ্ৰমণত মান্তি হোৱা নাছিল। এই কথাতে খঙত অনুজে খুৰীয়েকক হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে। মৃতদেহটো কাটি লুকুৱাই ৰাখিবলৈ অনুজে স্থানীয় চিকা ৰোডত অৱস্থিত এখন হাৰ্ডৱেৰৰ দোকান এখনৰ পৰা মাৰ্বল কাটাৰ মেচিন লৈ আহিছিল। ইয়াৰ পিছত মৃতদেহটো দহ টুকুৰা কৰি চুটকেছ আৰু বাল্টি এটাত ভৰাই জংঘলৰ বিভিন্ন ঠাইত দলিয়াই দিয়ে বুলি আৰক্ষী বিষয়াগৰাকীয়ে জানিবলৈ দিয়ে। নিউজ ডেস্ক ৰিপৰ্ট, ডিএনএল নিউজ।